ক্লাছ 9, 10 আৰু 12ৰ 25,000ৰ অধিক ছাত্ৰ-ছাত্ৰীয়ে এতিয়া জ্ঞান পাণ্ডা এপত শিকি আছে। উচ্চ মানদণ্ডৰ শিক্ষাৰ বাবে এতিয়াই ডাউনলোড কৰক জ্ঞান পাণ্ডা এপ। নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি তোমালোকৰ কাৰ্বন আৰু ইয়াৰ যৌগ অধ্যায়টো পঢ়িবলৈ আগবাঢ়িছোঁ। কাৰ্বন আৰু ইয়াৰ যৌগ, পোনপ্ৰথমে আমি কাৰ্বনৰ বিষয়ে দুটা কথা জানি লওঁ। কাৰ্বনক বায়ুমণ্ডলত পাওঁ কাৰ্বন ডাই অক্সাইড হিচাপে। পৃথিৱীৰ খোলাটোত কাৰ্বনেট হিচাপে পাওঁ, হাইড্ৰজেন কাৰ্বনেট হিচাপে পাওঁ, কয়লা আৰু পেট্ৰলিয়াম হিচাপে পাওঁ। কিন্তু বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড গেছৰ, অৰ্থাৎ কাৰ্বনৰ, কাৰ্বন ডাই অক্সাইড গেছৰ নহয়, কাৰ্বনৰ পৰিমাণ 0.03%, আৰু পৃথিৱীৰ খোলাটোত কাৰ্বনৰ পৰিমাণ মাত্ৰ 0.02%। দুইটাই মিলাই কিমান হ'ল? 0.05% কাৰ্বন আমাৰ এই পৃথিৱীত আছে। ইমান নগণ্য পৰিমাণৰ কাৰ্বন আমাৰ এই পৃথিৱীত আছে, আমাৰ এই গ্ল'বটোত আছে, সেয়া বায়ুমণ্ডলতে হওক, সেয়া পৃথিৱীৰ খোলাটোতে হওক। কিন্তু কাৰ্বন এটা অত্যন্ত প্ৰয়োজনীয় মৌল। কাৰ্বন হৈছে জীৱিত দেহ গঠনকাৰী যৌগবিলাকৰ মূল আধাৰ। এই মূল জীৱিত দেহ গঠনকাৰী যৌগবিলাকৰ মূল আধাৰ কাৰ্বন। তাৰ বাবে সৰু এটা মই কাৰ্বনৰ যৌগ পোনপ্ৰথমে ডিছকাশ্যন কৰি লওঁ, যিটো আমি সকলোৱে জানো, C6H12O6। এইটো হৈছে গ্লুক'জ, গ্লুক'জ যি সেউজীয়া উদ্ভিদে সালোক সংশ্লেষণ প্ৰক্ৰিয়াত উৎপন্ন কৰে, আৰু সেই গ্লুক'জেই বেলেগ বেলেগ প্ৰাণীবোৰৰ শক্তিৰ চাহিদা পূৰণ কৰে। আৰু এই গ্লুক'জ উৎপন্ন, এই গ্লুক'জ যৌগত কি আছে চোৱা, C6 মানে কাৰ্বনৰ 6টা পৰমাণু ইয়াত আছে। অৰ্থাৎ আমি এই মাত্ৰ এটা যৌগৰ পৰাই এই কথাটো গম পাইছোঁ যে জীৱদেহ গঠনকাৰী যৌগবিলাকৰ মূল আধাৰ হৈছে কাৰ্বন। এতিয়া কাৰ্বনক আমি ৰাসায়নিকভাৱে চাওঁ। কাৰ্বন হৈছে পৰ্যাবৃত্ত তালিকাত 6 নম্বৰৰ মৌল, অৰ্থাৎ কাৰ্বনৰ পাৰমাণৱিক সংখ্যা 6, কাৰ্বনৰ পাৰমাণৱিক সংখ্যা 6। ই হৈছে এবিধ অধাতু। যদি কাৰ্বনৰ মই ইলেক্ট্ৰনীয় বিন্যাস বনাবলৈ চেষ্টা কৰোঁ, তেতিয়া তাৰ ইলেক্ট্ৰনীয় বিন্যাসটো হ'ব 2.4। যোজক কক্ষত আছে ইয়াৰ 4টা ইলেক্ট্ৰন। আমি জানো মৌলবোৰে যোজক কক্ষটো 8টা ইলেক্ট্ৰনেৰে পৰিপূৰ্ণ কৰিব বিচাৰে। 8টা ইলেক্ট্ৰনেৰে পৰিপূৰ্ণ কৰিবলৈ যাওঁতে সিহঁতে কেতিয়াবা ইলেক্ট্ৰন ত্যাগ কৰে আৰু কেতিয়াবা যোজক কক্ষত ইলেক্ট্ৰন গ্ৰহণ কৰে। এইটো কথা আমি পঢ়ি আহিছোঁ। এতিয়া আমি দুটা কেছ চাওঁ। কাৰ্বনে কেনেদৰে অন্য মৌলৰ সৈতে লগ লাগি যৌগ গঠন কৰিব, অৰ্থাৎ কাৰ্বনক জানিলোঁ, কাৰ্বন ক'ত থাকে, কাৰ্বন কি হয়, কাৰ্বনে অন্য মৌলৰ সৈতে কেনেদৰে যৌগ গঠন কৰে, এইটো আমি চাওঁ। এতিয়া কেছ নাম্বাৰ 1, আমি ইতিমধ্যে জনা ইলেক্ট্ৰন ত্যাগ আৰু ইলেক্ট্ৰন গ্ৰহণ, সেই দুটা কনচেপ্টৰ জৰিয়তে দুটা আমি কেছ অধ্যয়ন কৰিম। প্ৰথম, কাৰ্বনৰ পাৰমাণৱিক সংখ্যা 6, অৰ্থাৎ ইয়াত প্ৰটনৰ সংখ্যা 6টা আৰু ইলেক্ট্ৰনৰ সংখ্যা আহি গ'ল 6টা। প্ৰটনৰ সংখ্যা 6টা আৰু ইলেক্ট্ৰনৰ সংখ্যা আহি গ'ল 6টা।
যদি কেস নম্বৰ ওৱান, যদি কাৰ্বনে যোজক কক্ষত চাৰিটা ইলেক্ট্ৰন গ্ৰহণ কৰে, যদি গ্ৰহণ কৰে তাৰ যোজক কক্ষটো আঠটা ইলেক্ট্ৰনেৰে পৰিপূৰ্ণ হৈ যাব, তেতিয়া ইলেক্ট্ৰনৰ সংখ্যা যদি গ্ৰহণ কৰে কেছ নম্বৰ ওৱানত ইলেক্ট্ৰনৰ সংখ্যা হ'ব দহটা আৰু প্ৰটন থাকিব ছটা। এতিয়া কথাটো কি হ'ল, চোৱা প্ৰটনৰ সংখ্যা আহি গ'ল ছটা আৰু ইলেক্ট্ৰনৰ সংখ্যা হৈ গ'ল দহটা। কাৰ্বনৰ নিউক্লিয়াছত থকা ছটা প্ৰটনে দহটা ইলেক্ট্ৰনক বেলেঞ্চ কৰিব নোৱাৰিব আৰু কাৰ্বন বিকামছ হাইলি আনষ্টেবল এলিমেণ্ট। কাৰ্বন এটা খুব অস্থিৰ মৌললৈ পৰিৱৰ্তন হ'ব যিটোক হেণ্ডেল কৰাটো টান হ'ব। এতিয়া কেছ নাম্বাৰ টুত কি হয় চাওঁ। যদি কাৰ্বনে যোজক কক্ষৰ পৰা চাৰিটা ইলেক্ট্ৰন ত্যাগ কৰে, যদি যোজক কক্ষৰ পৰা চাৰিটা ইলেক্ট্ৰন ত্যাগ কৰে, প্ৰটন আছে ছটা, ইলেক্ট্ৰন আছে ছটা, প্ৰটনটো দিয়া লোৱা নহয়, চেণ্টাৰত আছে, প্ৰটন ছটাই থাকিব। যদি চাৰিটা ইলেক্ট্ৰন ত্যাগ কৰে, যদি চাৰিটা ইলেক্ট্ৰন ত্যাগ কৰে তেতিয়া ইলেক্ট্ৰনৰ সংখ্যা হ'ব দুটা, তেতিয়া ইলেক্ট্ৰনৰ সংখ্যা হ'ব দুটা। এতিয়া নিউক্লিয়াছত আছে ছটা প্ৰটন, চাৰিটা ইলেক্ট্ৰন ত্যাগ কৰাৰ ফলত ইলেক্ট্ৰন হৈ গ'ল দুটা। এতিয়া দুটা ইলেক্ট্ৰনে ছটা প্ৰটনক বেলেঞ্চ কৰিব নোৱাৰিব আৰু কাৰ্বনটো খুব এটা অস্থিৰ মৌল হৈ পৰিব। অৰ্থাৎ ইয়াতে ইলেক্ট্ৰন গ্ৰহণ কৰিছে, এই কেছটোত ইলেক্ট্ৰন গ্ৰহণ কৰিছে, ইলেক্ট্ৰন গ্ৰহণ কৰাৰ ফলত যদি ইলেক্ট্ৰন গ্ৰহণ কৰে আমি জানো ই ঋণাত্মকভাৱে আহিত হয়, যিহেতু ইলেক্ট্ৰন গ্ৰহণ কৰাৰ লগে লগে ইলেক্ট্ৰনৰ সংখ্যা বাঢ়ি যাব, চাৰিটা ইলেক্ট্ৰনৰ সংখ্যা বাঢ়িব, অৰ্থাৎ চি চাৰিটা ইলেক্ট্ৰনৰ সংখ্যা বাঢ়িব আৰু বঢ়াৰ লগে লগে ই ঋণাত্মকভাৱে আহিত হ'ব, ই ফ'ৰ নিগেটিভ। ইলেক্ট্ৰন ত্যাগ কৰাৰ লগে লগে ইলেক্ট্ৰনৰ সংখ্যা কমিব, প্ৰটনৰ সংখ্যা বাঢ়িব আৰু ই হৈ যাব চি ফ'ৰ পজিটিভ। যিহেতু চাৰিটা ইলেক্ট্ৰন ই ত্যাগ কৰিছে সেইবাবে ই বনি যাব চি ফ'ৰ পজিটিভ। কিন্তু কথা হৈছে দুয়োটা ক্ষেত্ৰতে আমি দেখিলোঁ কাৰ্বন চি ফ'ৰ নিগেটিভো বনিব নোৱাৰে, কাৰ্বন চি ফ'ৰ পজিটিভো বনিব নোৱাৰে। কিয় বনিব নোৱাৰে, যদি এনেকুৱা হয়, এনেকুৱা হ'লহেঁতেন, কাৰ্বন এটা খুব অস্থিৰ মৌললৈ পৰিৱৰ্তন হ'লহেঁতেন যিটোক হেণ্ডেল কৰাটো সম্ভৱ নহয়। সেইবাবে কাৰ্বনে ইলেক্ট্ৰন আদান প্ৰদানৰ জৰিয়তে যৌগ গ্ৰহণ নকৰে, এক নম্বৰ কথা। এতিয়া যদি ইলেক্ট্ৰন আদান প্ৰদানৰ জৰিয়তে কাৰ্বনে যৌগ গঠন নকৰে তেন্তে কাৰ্বনে অন্য মৌলৰ সৈতে লগ লাগি কেনেদৰে যৌগ গঠন কৰিব, তাৰ এটাই চিম্পল উত্তৰ, সেইটো হৈছে কাৰ্বনে অন্য মৌলৰ সৈতে ইলেক্ট্ৰনৰ সমভাগ কৰে। এই সমভাগটো কেনেকৈ কৰে আমি চাওঁ। এতিয়া ইয়াতে আৰু এটা নতুন কথা শিকি লওঁ, সেইটো হৈছে লিউইছ ডট ষ্ট্ৰাকচাৰ, লিউইছৰ ইলেক্ট্ৰন ফুটচিত্ৰ। এতিয়া কাৰ্বনৰ ইলেক্ট্ৰনীয় বিন্যাস 2.4, মই যদি কাৰ্বনৰ ইলেক্ট্ৰন ফুটচিত্ৰ আঁকো তেতিয়া মই লিখিম কাৰ্বন চি। এই চিম্বলটোৱে, চি চিম্বলটোৱে কাৰ্বন পৰমাণুক বুজাব, লগতে যোজক কক্ষৰ বাহিৰে বাকী কক্ষৰ ইলেক্ট্ৰন কেইটাকো বুজাই দিব। এতিয়া কাৰ্বনৰ চাৰিওফালে এটা ছাইড, দুটা ছাইড, তিনিটা ছাইড, চাৰিটা ছাইড, যেনেকৈ দিশ চাৰিটা, পূব, পশ্চিম, উত্তৰ, দক্ষিণ, ঠিক তেনেকৈ কাৰ্বনৰ চাৰিটা ছাইড। এই চাৰিটা ছাইডত আমি যোজক কক্ষৰ ইলেক্ট্ৰনকেইটা দিম,
সেই ইলেক্ট্রনকিটা হয় ডট চিনেরে নহয় ক্রস চিনেরে আমি দিব পারো। মানে ক্রস চিন ইউজ করেছো 1, 2, 3, 4। এটা ধরে লৈছো কার্বনে হাইড্রোজেনের হইতে বিক্রিয়াত অংশগ্রহণ করিব বিচাৰিছে। এটা হাইড্রোজেনের এটা হাইড্রোজেন এটমিক নাম্বার 1, ইয়ার ইলেকট্রন বিন্যাস হয়ে গেল 1। অর্থাৎ এটা কক্ষ আছে, সেটো এটার যোজক কক্ষ, আর যোজক কক্ষত আছে এটা ইলেকট্রন। এতিয়া এটো হাইড্রোজেন, ইয়ার যোজক কক্ষত আছে এটা ইলেকট্রন। এটা ধরে ললো, আমি তো গম পালোয়ে অলরেডি কার্বনে ইলেকট্রনটো ত্যাগ নকরে। যদি ইলেকট্রনটো ত্যাগ নকরে তেন্তে এটা হাইড্রোজেন পরমাণুর লগত ই কেনেদরে বিক্রিয়া করব? ধরে ললো এটা এটা হাইড্রোজেন পরমাণুর লগত ই বিক্রিয়াত অংশগ্রহণ করিলে, ঠিক আছে। এতিয়া কি হল, ধরে লওয়া এইটো আহিলে এজোর, এই ইলেকট্রন জোর সমভাগ করিলে, এই ইলেকট্রন আর এই ইলেকট্রনের একটা পেয়ার বনালে, হাইড্রোজেনে একটা ইলেকট্রন দিলে, কার্বনে একটা ইলেকট্রন দিলে, দিয়ার লগে লগে এই ইলেকট্রন ইলেকট্রনের একটা জোর বনালে। এই জোরটো হাইড্রোজেন পরমাণুটোও ললে আর এই জোরটো কার্বন পরমাণুটোও লব। এতিয়া কার্বন হাইড্রোজেন পরমাণুর চা যোজক কক্ষত হাইড্রোজেন পরমাণুয়ে যেতিয়া কার্বনের সহ রিয়াকশনত অংশগ্রহণ করিলে তেতিয়া হাইড্রোজেনে যোজক কক্ষত দুটা ইলেকট্রন হয়ে গেল, হাইড্রোজেনের দুটা হয়ে গেল আর ই হিলিয়ামর সজ্জা পাই গেল। কিন্তু কার্বনের মই হিসাব করিম, এটা দুটা তিনটা আর এই জোরটো ললে পাঁচটা, যোজক কক্ষত এতিয়াও পাঁচটা ইলেকট্রন হয়েছে। এতিয়া আমি জানো রাসায়নিক বিক্রিয়াত অংশগ্রহণ করলে যোজক কক্ষটো আটটা ইলেকট্রনের পরিপূর্ণ হব লাগিব বা করবলে বিচারে। সেইভাবে এটা কার্বন পরমাণুয়ে এটা হাইড্রোজেন পরমাণুর লগত রিয়াকশনত অংশগ্রহণ নকরে। সেইভাবে এটা কার্বন পরমাণুয়ে হাইড্রোজেনের লগত রিয়াকশন করবলে হলে মিনিমাম চারিটা হাইড্রোজেনের পরমাণু লাগিব। কিয় লাগিব তাক আমি এই চিত্রৰ সহায়ত বুজো। আৰু এটা হাইড্রোজেন পরমাণু দিলো মই, এতে যোজক কক্ষত আছে এটা ইলেকট্রন। এতিয়া এই ইলেকট্রনটো আৰু এই ইলেকট্রনটো পেয়ার বনালে, পেয়ার বনোৱাৰ পিছত এই পেয়ারটো হাইড্রোজেনে ললে, কার্বনক দিম আমি ললে, আৰু এটা হাইড্রোজেন পরমাণু আনিলো, এই ইলেকট্রনটো আৰু এই ইলেকট্রনটো পেয়ার বনালে, এই হাইড্রোজেনটো হাইড্রোজেনে এই পেয়ারটো ললে, আৰু এটা হাইড্রোজেন পরমাণু আনিলো, পেয়ার বনালে, আৰু এই হাইড্রোজেন পরমাণুয়ে এই পেয়ারটো ললে। এতিয়া তোমালোকে দেখিছা ইয়াতে প্রত্যেকটো হাইড্রোজেন পরমাণু দুটা ইলেকট্রনেরে পরিপূর্ণ হৈ পৰিল। অর্থাৎ প্রত্যেকটো হাইড্রোজেন পরমাণুয়ে হিলিয়ামৰ সজ্জা পাই গল, আৰু প্রত্যেকটো হাইড্রোজেন পরমাণুয়ে রাসায়নিক বিক্রিয়াত অংশগ্রহণ করার যেটো উদ্দেশ্য, যেটো এম, সেটো ফুলফিল হৈ গল। এতিয়া আমি জানো এটো সমভাগৰ বিষয়ে পঢ়ি আছো আমি, সমভাগ মানে কি, মই দিম, সিও দিব, আর দুইটা আমি ভাগ করে খাম। এতিয়া এই পেয়ারটো কার্বন পরমাণুয়ে লব, কারণ ই সমভাগ করেছে, এই পেয়ারটো লব, এই পেয়ারটো লব, আর এই পেয়ারটো লব। এই গোটেইকেইটা পেয়ার যদি হাইড্রোজেন কার্বন পরমাণুয়ে লয় তেতিয়া কার্বনের যোজক কক্ষত কেটা ইলেকট্রন হয়ে গেল, 1, 2, 3, 4, চারিটা পেয়ার, প্রত্যেকটোতে দুটা দুটা কৈ আছে ইলেকট্রন, আর কার্বনের যোজক কক্ষত হয়ে গেল আটটা ইলেকট্রন। আর আটটা ইলেকট্রন হয়ে গেলে রাসায়নিক বিক্রিয়াত অংশগ্রহণ করার যে উদ্দেশ্য ফুলফিল হয়ে গেল, আর সেই সুস্থির হয়ে গেল। আর ইয়ার ফলত একটা যৌগ উৎপন্ন হব, মই ইয়াতে লিখিছো, ইয়ার ফলত একটা যৌগ উৎপন্ন হব, মই ইয়াতে দিছো, ইয়াতে কার্বন, ঠিক আছে, এটো সি, এটো দিলো সি। এই হাইড্রোজেনটোর লগত এই হাইড্রোজেনটো আর এই কার্বন পরমাণুটোৱে এজোর ইলেকট্রন সমভাগ করেছে, তো আমি এডাল আস্তানিলে হব, এইটো কয় বন্ধনী, অর্থাৎ এক আকর্ষণ বল। যদি এজোর ইলেকট্রন সমভাগ করেছে এডাল দিম, অর্থাৎ এই বন্ধনীডালের এটা মূরে
ইয়াত এটা ইলেক্ট্রন আছে এটা ইয়াত এটা ইলেক্ট্রন আছে এডাল বন্ধনীত এজোৰ ইলেক্ট্রন দুটা ইলেক্ট্রন তাৰ পিছত ইয়াত এডাল বন্ধনী এটা কো এজোৰ ইলেক্ট্রন সমভাগ কৰিছে অর্থাৎ ইয়াত এটা ইলেক্ট্রন আছে ইয়াত এটা ইলেক্ট্রন আছে ইয়াতো ঠিক তেনেদৰে ইয়াত এটা ইলেক্ট্রন আছে ইয়াত এটা ইলেক্ট্রন আছে এটো হাইড্রোজেন এটো হাইড্রোজেন আৰু এটো হাইড্রোজেন আৰু ইয়াৰ ফলত যিটো যৌগ উৎপন্ন হ'ব তাৰ সিম্বল আহিলে সি কাৰ্বন পৰমাণু এটা হাইড্রোজেন পৰমাণু আহিলে CH4 কাৰ্বনৰ পৰমাণু হাইড্রোজেনৰ পৰমাণু চাৰিটা সিম্বল বনিলে CH4 আৰু এই যৌগটোৰ নাম হৈছে মিথেন মিথেন যি প্ৰাকৃতিক গেছৰ প্ৰধান উপাদান আৰু এই মিথেন হৈছে কাৰ্বনৰ একেবাৰে সৰল এটা যৌগ তো এনেদৰে ইলেক্ট্ৰনৰ সমভাগ হয় আৰু ইলেক্ট্ৰন সমভাগৰ জৰিয়তে যিবোৰ যৌগ উৎপন্ন হ'ব সেই যৌগবোৰক কোৱা হয় সহযোজী যৌগ আৰু ইলেক্ট্ৰন সমভাগৰ জৰিয়তে যিটো আকৰ্ষণ বলৰ সৃষ্টি হৈছে যিটো আকৰ্ষণ বলৰ সৃষ্টি হৈছে সেই আকৰ্ষণ বলটো কোৱা হয় সহযোজী বান্ধনী যাক আমি ইংৰাজীত কোভেলেণ্ট বন্ড বুলি কওঁ বন্ধনী বুলি কোৱাৰ লগে লগে ইয়াতে এটা কথা গম পাবা বন্ধনী বুলি কোৱাৰ লগে লগে এটা আকৰ্ষণ বল মই ইয়াত কৈছোঁ যে এডাল বন্ধনী দিছোঁ অৰ্থাৎ এই কাৰ্বন পৰমাণুটো আৰু এই হাইড্ৰোজেন পৰমাণুটো এক আকৰ্ষণ বলেৰে বান্ধ খাইছে আৰু সেই আকৰ্ষণ বলত সিহঁতে এজোৰ ইলেক্ট্ৰন সমভাগ কৰিছে সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ' আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে ষ্টোৰৰ পৰা এতিয়াই জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰক।